বন্ধু সকল, আজি আপোনালোকক ফিটাৰ টানাৰ মেচিনিষ্ট আৰু যি মেকানিকেল ট্ৰেড আছে সেই গোটেইখিনি মেকানিকেল ট্ৰেডৰ আপোনালোকক কুৱেশ্যন কেইটামান লৈ আহিছোঁ। আৰু লগতে ONGC কাৰণে মই এটা প্লেলিষ্ট বনাই দিছোঁ মোৰ চেনেলত, গৈ আপোনালোকে ONGC বুলি এটা প্লেলিষ্ট পাব। যেনেকৈ অইলৰ আছিলে তেনেকৈ ONGC আপোনালোকে চাব পাৰে, ফ'ল' কৰিব পাৰে। ঠিক আছে, তো প্ৰথম কুৱেশ্যনটো হ'ল আজি 5S ষ্টেণ্ডাৰ্ড, তো 5S পদ্ধতিৰ মতে ফ্ৰম উইচ লেংগুৱেজ ৱৰ্ড আৰ টেকেন, কোনটো মানে লেংগুৱেজ ব্যৱহাৰ কৰা হয়, ইংলিছ, ৰোমান, হিন্দী নে জাপানী। তো ইয়াৰ আনচাৰটো হ'ব আপোনালোকৰ জাপানী। তো 5S ষ্টেণ্ডাৰ্ডৰ মতে কোনটো লেংগুৱেজ ব্যৱহাৰ কৰা হয়, জাপানী। তো নেক্সট কুৱেশ্যন হ'ল আপোনালোকৰ ব্ৰিটিছ ষ্টেণ্ডাৰ্ডৰ মতে ষ্টিল ৰুল এডালৰ, ঠিক আছে, লিষ্ট কাউণ্ট কিমান থাকে। তো লিষ্ট কাউণ্টো থাকে 1/6 ইঞ্চ, 1/32 নে 1/64। তো ইয়াৰ আনচাৰটো হ'ব আপোনালোকৰ 1/64 ইঞ্চ, এডাল স্কেল এবাৰৰ কিমান থাকে, 1/64 ইঞ্চ। তো নেক্সট কুৱেশ্যনটো হ'ল আপোনালোকৰ যে দ্য ডিষ্টেঞ্চ বিটুইন থ্ৰেডছ অফ ব্লেড, ঠিক আছে, যিটো ব্লেড থাকে এটা ব্লেডৰ যি এনেকৈ থ্ৰেড থাকে, সেই থ্ৰেডৰ এইটোৰ পৰা এই মাজৰ ডিষ্টেঞ্চখিনি, এই ডিষ্টেঞ্চখিনি কি বুলি কোৱা হয়, লিড, পিচ, মাৰ্জিন নে ন' অপশ্যন ইজ কাৰেক্ট। তো আনচাৰটো হ'ব আপোনালোকৰ পিচ, কি বুলি কোৱা হয়, পিচ বুলি কোৱা হয়, ঠিক আছে। তো নেক্সট কুৱেশ্যনটো হ'ল আপোনালোকৰ হোৱাট টাইপ অফ থ্ৰেডছ ইজ স্পিণ্ডেল অফ ভাইচ, এটা ভাইচৰ আপোনালোকৰ স্পিণ্ডেল যি থাকে, সেই স্পিণ্ডেলডালৰ কি কি থ্ৰেড থাকে, তাত স্কোৱাৰ থ্ৰেড, বাট্ৰেছ থ্ৰেড, একমি থ্ৰেড নে ন' অপশ্যন ইজ কাৰেক্ট। তো আপোনালোকৰ আনচাৰটো হ'ব বাট্ৰেছ থ্ৰেড, ঠিক আছে, বাট্ৰেছ থ্ৰেড থাকে, ঠিক আছে। তো নেক্সট কুৱেশ্যনটো হ'ল আপোনালোকৰ হোৱাট ইজ দ্য টেম্পাৰেচাৰ অফ টেম্পাৰিং কাৰ্বন ষ্টিল, তো কাৰ্বন ষ্টিলৰ টেম্পাৰেচাৰ কিমান থাকে, 200 to 300 ডিগ্ৰী চেলচিয়াছ, 100 to 150, 550 to 600, 400 to 500 ডিগ্ৰী চেলচিয়াছ। তো আনচাৰটো হ'ব আপোনালোকৰ 200 to 300 ডিগ্ৰী চেলচিয়াছ, ঠিক আছে। তো নেক্সট কুৱেশ্যনটো হ'ল যে আপোনালোকৰ হোৱাট ইজ দ্য লিষ্ট কাউণ্ট অফ মেট্ৰিক ভাৰ্নিয়াৰ মাইক্ৰমিটাৰ। তো নৰ্মেলি আমি ভাৰ্নিয়াৰ কেলিপাৰৰ লিষ্ট কাউণ্টৰ কথা জানো যে 0.01 হয় বুলি, 0.01 mm হ'লে তাৰ আমি ভাৰ্নিয়াৰ কেলিপাৰৰ লিষ্ট কাউণ্ট বুলি জানো। কিন্তু ভাৰ্নিয়াৰ মাইক্ৰমিটাৰ বুলি যেতিয়া কৈ দিয়ে আৰু মেট্ৰিক বুলি কোৱা হয় যেতিয়া, তেতিয়া আপোনালোকে সদায় জিৰ' এটা বেছি বঢ়াই দিব লাগিব, দেট মিন 0.001 mm হ'ব। তো আনচাৰটো হ'ব আপোনালোকৰ অপশ্যন নম্বৰ 2, 0.001 mm, ঠিক আছে। তো নেক্সট কুৱেশ্যনটো হ'ল আপোনালোকৰ হোৱাট ইজ দ্য ৰেচিঅ' অফ কাটিং এণ্ড ৰিটাৰ্ণ ষ্ট্ৰক ইন চেপিং মেচিন, চেপাৰ মেচিন, এইটো এটা মেচিনিষ্টৰ কুৱেশ্যন হয়। তো চেপাৰ মেচিন যিটো থাকে তাৰ আপোনালোকৰ যিটো ৰেচিঅ' হয় কাটিং আৰু ৰিটাৰ্ণ ষ্ট্ৰক, মানে এবাৰ আগলৈ যায় এবাৰ পাছলৈ যায়, সেই বস্তুটোৰ ৰেচিঅ'টো কেনেকুৱা হয়, 3:1, 2:3, 3:2 নে 2:1। তো আনচাৰটো হ'ব আপোনালোকৰ 3:2, কিমান হ'ব, 3:2। তো এইকেইটা আছিলে আজি আপোনালোকৰ আগত কুৱেশ্যন, আৰু বহুত অন্যান্য কুৱেশ্যন আপোনালোকৰ আগত আনিম, আৰু বেলেগ বেলেগ ট্ৰেডৰ ডিজেলৰ, ঠিক আছে, ইনষ্ট্ৰুমেণ্ট, তাৰপাছত আপোনালোকৰ ইলেক্ট্ৰিচিয়ান, সকলো ট্ৰেডৰ কাৰণে আনিম, MMV, ডিজেল, সকলোবিলাকৰ কাৰণে আহিব সব লাহে লাহে, ঠিক আছে। আপোনালোকে লাহে লাহে এতিয়াৰ পৰাই পঢ়িবলৈ ষ্টাৰ্ট কৰি দিয়ক, আৰু মই লাহেকৈ আপোনালোকক বুকো ৰিকমেণ্ড কৰি দিম, অতি সোনকালে মই ভিডিঅ' বনাই দিম যে কি কি বুক আপোনালোকে ল'ব পাৰিব, ঠিক আছে। তো আজিলৈ মানে ধন্যবাদ থাকিল, যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয় লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।